নমস্কাৰ বন্ধুসকল, মই আজি আপোনালোকক এখন টেবুল ফেন বনাই পিনি দেখাম। স্কিম নকৰাকৈ লাষ্টলৈকে চাব। আহক ভিডিঅ'খিনি আপোনালোকক মই দেখাব নোৱাৰিলোঁ, তাৰ কাৰণে ক্ষমা কৰিব। আৰু মই আপোনালোকক মই দেখাম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ বন্ধুসকল, মই আজি আপোনালোকক এখন ফেন বনাই ধুনীয়াকৈ দেখাম। কয়েল এইটো মই ইয়াত ৰ'দত দি থৈছোঁ, ইয়াতে আছে। এইটো দেখিলে ৰ'দত দি থৈছোঁ। এইটো মই এতিয়া বনাই এইটো অলপ বনাই পিনি থৈ দিয়া আছে। এইটো বান্ধিছোঁ ফিটিং কৰি মেলা চাই থকা। Directly. Ini অবস্থা তো এনেকুৱা হৈছে, বহুত জাগৰা হৈছে। আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰি দিব দেই। কমেণ্ট কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। এনেকুৱা নতুন ভিডিঅ' পাবলৈ ছাবস্ক্ৰাইব কৰি ল'ব। এনেকুৱা ভিডিঅ' পাবলৈ